আৰু পুনৰ কৈছো যে এতিয়া বিতৰ্ক হৈ পৰিছে নাঙলক লৈ প্ৰথমতে মিয়া মিজামক লৈ যে বিতৰ্ক চলি আছিল বা মিয়া মিজাম প্ৰসংগক লৈ যেনে ধৰণৰ এটা চৰ্চা চলি আছিল ৰাজ্যৰ জনপ্ৰতিনিধিৰ সৃষ্টি হৈছে এতিয়া তাৰ পিছতে সোমাই পৰিল নাঙল কাৰণ মুখ্যমন্ত্ৰী গৰাকী এটা ভাষ্য প্ৰদান কৰিলে নাঙলক লৈ এটা ভাষ্য প্ৰদান কৰাৰ পিছতে এতিয়া তাৰ প্ৰতিক্ৰিয়া হিচাপে এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই নাঙল অসমীয়া নহয় বুলি তেওঁ উল্লেখ কৰিলে গতিকে তেওঁৰ এই বিতৰ্কিত মন্তব্যৰ পিছতে ৰাজ্য জুৰি এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিভিন্নজনে বিভিন্ন ধৰণে মত পোষণ কৰিছে বিভিন্ন গৰাকীয়ে মত দিছে আৰু তাৰ ভিতৰত ইতিমধ্যে জানিব পৰা অনুসৰি আমি জনাই যাওঁ যে শাসকীয় পক্ষৰ তৰফৰ পৰা বহুখিনি মত আহিছে বহুখিনি প্ৰতিক্ৰিয়া আহিছে আৰু নাঙলক লৈ এতিয়া এক বিতৰ্কৰ সৃষ্টি হৈছে আৰু এবাৰ যিহেতু এফালে যদি মিয়া মিউজিয়াম প্ৰসংগ আছিল এবাৰ কিন্তু এই সমগ্র প্রক্রিয়াটো সোমাই পড়েছে নাঙল গতিকে নাঙল কার সেয়া এটা ডাঙর বিতর্ক বর্তমান নাঙল বুলি কলে নাঙলের হাল বোৱা মোৰ নিজৰ মনত পৰে আৰু মণিপুৰী গৰু আছিল আমাৰ পৰিয়ালৰ আমি নিজে হাল পাইছিলোঁ নাঙলটো আমাৰ নিজৰ স্বাভিমান আমাৰ চিনাকি এটা আৰু এইটো লৈ তেওঁলোকে যিমানে হাজাৰে তেওঁলোকে চিৰবৰ্ষ কৰি থাকক অসমৰ ৰাইজে গোটেই পৃথিৱীৰ ৰাইজে জানে যে মিয়াসকলৰ বুলি পেলাই যদি চোৱা যায় তেওঁলোকৰ চিনাকি এটাই নীলা ৰঙৰ বা ৰঙা ৰঙৰ বা সেউজীয়া ৰঙৰ তেওঁলোকৰ লুঙি বাহিৰে তেওঁলোকৰ একোৱে নাই সেইকাৰণে তেওঁলোকে বেছি পেক পেকাই নথকাই ভাল মিয়া এলেকাত গলে আমি কিতানী বালানী এইবোৰে কয় কিতানী বালানী এইবোৰ কি অসমীয়া নেকি সেইকাৰণে মিয়াসকলে অসমীয়া বচোৱা নাই বা অসমীয়া ভাষা বচোৱা নাই তেওঁলোকে বচাব নালাগে আমাৰ অসমীয়া মানুহ আমাৰ নিজৰ দম আছে বল আছে আমি যদি মিয়াসকলে পাহৰি গৈছে মই তেওঁলোকক মনত পৰাই দিওঁ যে লাচিত বৰফুকনৰ নেতৃত্বত সেই সময়তে মোগলক অকল মিয়াসকলক খেদি পঠিয়াইছিল সেইকাৰণে আমাৰ দম তেতিয়াৰ পৰা আছিল আজিও আছে সেইকাৰণে বেছি মিয়াসকলে পেক পেকাই থাকি লাভ নাই অসম মানে ইয়াৰ অসমীয়া আৰু যোনে নিজকে অসমীয়া বুলি অনুভৱ কৰিব গৌৰৱ কৰিব তেওঁ ইয়াত তিষ্ঠি থাকিব পাৰিব বাকী ইয়াত কোনো তিষ্ঠি থাকিব নোৱাৰে আৰু এনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে আৰু আনহাতে আমি জনাম ৰূপজ্যোতি কুৰ্মীয়া প্ৰতিক্ৰিয়া দেখুৱালোঁ ঠিক তেনেধৰণে এ আই ডি এফৰ বিধায়ক হাফিজ ৰফিকুল ইছলামৰ প্ৰতিক্ৰিয়া আছে বাংলাদেশ পাকিস্তান চীনতো কৃষকসকলে নাঙল ব্যৱহাৰ কৰে অসমে নহয় ইউ পি হাৰিয়ানাৰ কৃষকেও নাঙল ব্যৱহাৰ কৰে এতিয়া মুখ্যমন্ত্ৰী পীয়ুষ হাজৰিকা শিলাদিত্য মহাৰালী সকলোৱে ঘৰত নাঙল সজাই ৰাখিব পাৰে জয় জৱান জয় কিষাণ বুলি আমি শ্লোগান দিওঁ আমাৰ কিষাণসকলৰ যিটো ভাৰতবৰ্ষৰ নিৰ্মাণত অৱদান আছে আমাৰ অসমীয়া কৃষকসকলৰ প্ৰতীক হয় কিন্তু লগে নাঙলখনতো আপোনাৰ ইউ পিৰ কৃষকসকলেও ব্যৱহাৰ কৰে হাৰিয়ানাৰ কৃষকেও নাঙল ব্যৱহাৰ কৰে এইটো কৰিমুদ্দিন বৰভূঞাইতো ভুলে কোৱা নাই গতিকে নাঙল লৈ কাজিয়া কৰি লাভ নাই এতিয়া স্কুলত শিক্ষক দিব দিয়ক খেতিটো আৰু নাঙলৰ ঠাই ট্ৰেক্টৰ লৈ ল'লে নাঙলটো এতিয়া ঘৰত আমি ধুনীয়াকৈ সজাই কৰাইহে ৰাখিব লাগিব সেই নাঙল আপোনাৰ পীযুষ হাজৰিকা নিজৰ ঘৰত ৰাখিব পাৰে হেমন্ত বিশ্ব ডাঙৰীয়াও ৰাখিব পাৰে শিলাদিত্য ৰাখিব পাৰে মহৰালীও ৰাখিব পাৰে আব্দুৰ ৰহমান আব্দুৰ ৰহিমো বা কলিমুদ্দিন চলিমুদ্দিনো নিজৰ ঘৰত ৰাখিব পাৰে নাঙল কোনো অসুবিধা নাই নাঙল গোটেই বাংলাদেশত নাঙলেদি হাল বায় পাকিস্তানৰ কৃষকে নাঙলেদি হাল বায় ভূটানততো খেতি বাতি তেনেকৈ নহয় এতিয়া চীন আমাৰ মানে এনিমি কাণ্ট্ৰি চীনৰ কৃষকসকলেও নাঙলেদি হাল বাইছিল গতিকে নাঙলটো আপোনাৰ অকল চব কৃষকসকলৰ এইটো এটা প্ৰতীক চিহ্ন এইটো লৈ কাজিয়া কৰি মই ভাবোঁ লাভ নাই